উচ্চ ৰক্তচাপৰ মৌলিক দিশসমূহ। যিহেতু মুকেশ আৰু প্ৰিয়াই উচ্চ ৰক্তচাপৰ মৌলিক দিশসমূহৰ ওপৰত কথা পাতি আছে, তেওঁলোকৰ পুত্ৰ ৰাহুলে কথোপকথনখিনিত যোগ দিলে আৰু সুধিলে, উচ্চ ৰক্তচাপ আৰু হাইপাৰটেনচন একেই নেকি? মুকেশে বুজালে যে উচ্চ ৰক্তচাপ এটা সাধাৰণ দশা, যাক হাইপাৰটেনচন বুলিও কোৱা হয়। ই চাৰি ভাগৰ এভাগক প্ৰভাৱিত কৰে, অৰ্থাৎ ভাৰতবৰ্ষৰ জনসংখ্যাৰ প্ৰায় 24%ক। বহুতে ভাবে যে হাইপাৰটেনচন কেৱল প্ৰবীণ ব্যক্তিসকলৰহে হয়, কিন্তু উচ্চ ৰক্তচাপ কম বয়সীয়াসকলৰো হয়। ভাৰতবৰ্ষত 18-39 বছৰৰ ব্যক্তিসকলৰ প্ৰায় 19%ই উচ্চ ৰক্তচাপত ভোগে। একেৰাহে ৰক্তচাপ বৃদ্ধি হৈ থকাটোহে উচ্চ ৰক্তচাপ। ই 140/90 SSHG বা তাৰ অধিক মাত্ৰালৈ বৃদ্ধি পাই থাকে। যদিহে আপোনাৰ উচ্চ ৰক্তচাপ আছে, মানে ৰক্তচাপ 140/90 MSHGতকৈ বেছি বা সমান, তেনেহ'লে আপুনি নিশ্চিতভাৱে ডাক্তৰক দেখুৱাব লাগে। যদিহে আপোনাৰ ৰক্তচাপ 120/80 MMHGৰ পৰা 139/90 MMHG হয়, তেতিয়াও আপুনি ডক্টৰৰ ওচৰলৈ যাব লাগে আৰু জীৱন যাপন প্ৰক্ৰিয়া কিছু পৰিৱৰ্তন কৰা উচিত। ঘৰ ঘৰ বিপি কেয়াৰ USVৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।